নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ বন্ধুসকল এই ভিডিঅ'টিত আলোচনা কৰিম দুহেজাৰ একৈছ চনত হ'বলগীয়া ডি এল এড পেট একজামৰ কাৰণে ভাৰতীয় ৰাজনীতিৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰৰ বিষয়ে তই ভিডিঅ'টাই শেষলৈকে চাব এক নম্বৰ প্ৰশ্নটো হ'ল কেন্দ্ৰীয় মন্ত্ৰী পৰিষদৰ মৌৰবীকণ ইয়াৰ উত্তৰটো হ'ল প্ৰধানমন্ত্ৰী দুই নম্বৰ প্ৰশ্নটো হ'ল ভাৰতত ৰাজ্যৰ সাংবিধানিক মুৰববীখন ভাৰতত ৰাজ্যৰ সাংবিধানিক মুৰব্বী হ'ল ৰাজ্যপাল তিনি নম্বৰ প্ৰশ্নটো হ'ল ভাৰতবৰ্ষৰ কেন্দ্ৰীয় লোকসেৱা আয়োগৰ অধ্যক্ষ আৰু সদস্যসকলৰ কাৰ্যকাল কিমান কেন্দ্ৰীয় আয় লোকসেৱা আয়োগৰ অধ্যক্ষ আৰু সদস্যসকলৰ কাৰ্যকাল হ'ল ছয় বছৰ চাৰি নম্বৰ প্ৰশ্নটো হ'ল ৰাজ্যসভাৰ অধ্যক্ষখন ৰাজ্যসভাৰ অধ্যক্ষ হ'ল উপ ৰাষ্ট্ৰপতি পাঁচ নম্বৰ প্ৰশ্নটো হ'ল ভাৰতবৰ্ষক কিয় গণতান্ত্ৰিক ৰাষ্ট্ৰ বুলি কোৱা হয় ইয়াৰে উত্তৰটো হ'ল ৰাষ্ট্ৰৰ ৰাষ্ট্ৰৰ মুৰব্বীজনক জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত কৰা হয় তাৰ বাবে ভাৰতবৰ্ষক গণতান্ত্ৰিক ৰাষ্ট্ৰ বুলি কোৱা হয় ছয় নম্বৰ প্ৰশ্নটো হ'ল কণখন বিধেয়ক কেৱল লোকসভাতহে উত্থাপন কৰিব পাৰে ইয়াৰে উত্তৰটো হ'ল বিত্তীয় বিধেয়ক বিত্তীয় বিধেয়কে কেৱল লোকসভাত উত্থাপন কৰিব পাৰি সাত নম্বৰ প্ৰশ্নটো হ'ল উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ অৱসৰৰ বয়স কিমান ইয়াৰ উত্তৰটো হ'ল ছিক্সটি ফাইভ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ অৱসৰৰ বয়স হ'ল পঁয়ষষ্ঠি বছৰ আঠ নম্বৰ প্ৰশ্নটো হ'ল ভাৰতীয় সংবিধান সংশোধনৰ দায়িত্ব কাৰ হাতত নষ্ট কৰা হৈছে উত্তৰটো হ'ল ভাৰতীয় সংবিধান সংগঠনৰ দায়িত্ব ভাৰতীয় সংসদৰ হাতত নষ্ট কৰা হৈছে ন নম্বৰ প্ৰশ্নটো হ'ল ভাৰতৰ জাতীয় পতাত থকা অশোক চক্ৰত কিমানডাল দণ্ড আছে ইয়াৰ উত্তৰটো হ'ল ভাৰতৰ জাতীয় পতাত অশোক চক্ৰত চৌব্বিছডাল দণ্ড আছে দহ নম্বৰ প্ৰশ্নটো হ'ল কেবিনেট মন্ত্ৰী পৰিষদ সমূহীয়াকৈ কাৰ ওচৰত দায়ী ইয়াৰে উত্তৰটো হ'ল লোকসভা এঘাৰ নম্বৰ প্ৰশ্নটো হ'ল চহৰ এখনৰ কণ্ঠ প্ৰশাসনীয় গতক স্থানীয়ভাৱে নিৰ্বাচন কৰা হয় ইয়াৰে উত্তৰটো হ'ল নগৰপালিকা নিগম বা পৌৰ নিগম পোন্ধৰ নম্বৰ প্ৰশ্নটো হ'ল পঞ্চায়তৰ কাৰ্যকাল কিমান ইয়াতে অপশ্যন দিয়া আছে অপশ্যন ক পাঁচ বছৰ অপশ্যন খ ছয় বছৰ অপশ্যন ক তিনি বছৰ আৰু অপশ্যন খ দুই বছৰ ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন ক পাঁচ বছৰ পঞ্চায়তৰ কাৰ্যকাল হ'ল পাঁচ বছৰ তেৰ নম্বৰ প্ৰশ্নটো হ'ল ৰাজ্যসভাই বিত্তবিলাক কিমান দিনৰ বাবে ৰাখিব পাৰে ইয়াতে অপশ্যনটোৱে আছে অপশ্যন কৈধ্য দিন অপশ্যন ক' দহ দিন অপশ্যন ক ওঠৰ দিন আৰু অপশ্যন খ' বাৰ দিন ইয়াৰ উত্তৰটো হ'ব অপশ্যন কৈধ্য দিন ৰাজ্যসভাই বিত্তবিলাক চৈধ্য দিনৰ বাবে ৰাখিব পাৰে চৈধ্য নম্বৰ প্ৰশ্নটো হ'ল ভাৰতবৰ্ষৰ সংসদৰ সভা দুখনৰ নাম কি ভাৰতবৰ্ষৰ সংসদৰ সভা দুখনৰ নাম হ'ল লোকসভা আৰু ৰাজ্যসভা পোন্ধৰ নম্বৰ প্ৰশ্নটো হ'ল ভাৰতত ৰাষ্ট্ৰপতি নথবা উপ ৰাষ্ট্ৰপতিৰ অনুপস্থিতিত ভাৰতত কোনে ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰে ইয়াৰে অৰ্থটো হ'ল উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে ষোল্ল নম্বৰ প্ৰশ্নটো হ'ল কেন্দ্ৰীয় কেবিনেট মন্ত্ৰীসকলক কোনে নিযুক্তি দিয়ে কেন্দ্ৰীয় কেবিনেট মন্ত্ৰীসকলক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে সোতৰ নম্বৰ প্ৰশ্নটো হ'ল ৰাজ্য এখনৰ মুখ্যমন্ত্ৰীক কোনে নিযুক্তি দিয়ে ৰাজ্য এখনৰ মুখ্যমন্ত্ৰীক ৰাজ্যপালে নিযুক্তি দিয়ে ওঠৰ নম্বৰ প্ৰশ্নটো হ'ল ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল কিমান ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল হ'ল পাঁচ বছৰ ঊনৈছ নম্বৰ প্ৰশ্নটো হ'ল কলকাতা উচ্চ ন্যায়ালয় কিমান চনত স্থাপিত হৈছিল ইয়াতে অপশ্যন দি আছে অপশ্যন ক' নাইনটিন ছিক্সটি টু অপশ্যন খ এইটিন ছিক্সটি টু আৰু অপশ্যন ক' টু থাউজেন্ড অপশন খ নাইনটিন সিক্সটি সিক্স ইয়ার উত্তর উত্তরটা হল অপশান খ এইটিন সিক্সটি টু বিশ নম্বর প্রশ্নটা হল্য র্যপালের মৃত্যু হলে বা তেওঁ পদত্যাগ করলে নতুনপাল এজনক নিযুক্তি প্ৰদান নকৰালৈকে ৰাজ্যপালৰ দায়িত্বভার কোনে পালন কৰে ইয়ার উত্তৰটো হল উচ্চ ন্যায়ালয়ৰ মুখ্য নায়ীশে একুশ নম্বর প্রশ্নটা হল ভারতের উচ্চতম ন্যায়ালয় কট অবস্থিত ভারতের উচ্চতম ন্যায়ালয় নতুন দিল্লী অবস্থিত বাইশ নম্বর প্রশ্নটা হল ভারত হিন্দির পিছতে সর্বাধিক কথিত ভাষা কোনটো ভারত হিন্দির পিছনে সর্বাধিক কথিত ভাষাটা হল তেলেঙ্গু তেইশ নম্বর প্রশ্নটা হল ভারতীয় সংবিধানের পিতৃস্বরূপ আক আখ্যা দিয়া হয় ইয়ার উত্তৰটো হল ডক্টর বি আর আম্বেদকার ভারতীয় সংবিধানের বুলি ডক্টৰ বি আৰ আম্বেদকাৰক কোৱা হয় চৌব্বিছ নম্বৰ প্ৰশ্নটো হ'ল ভাৰতৰ কণখন ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচনত ঊনৈছশ বিৰাশী চনত পোন প্ৰথমবাৰৰ বাবে ইলেক্ট্ৰিক ভোট গ্ৰুপ গ্ৰহণ যন্ত্ৰ ব্যৱহাৰ কৰা হৈছিল ইয়াৰ উত্তৰটো হ'ল কেৰেলা ৰাজ্যিক বিধানসভাৰ নিৰ্বাচনত পঁচিছ নম্বৰ প্ৰশ্নটো হ'ল ভাৰতৰ কণখন ৰাজ্যই ঊনৈছশ ঊন ঊনষাঠি চনত পোনপ্ৰথমে পঞ্চায়তী ৰাজ শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল ইয়াৰে উত্তৰটো হ'ল ৰাজস্থান ৰাজস্থানে পোনপ্ৰথমবাৰৰ বাবে পঞ্চায়তী ৰাজ শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ কিছুমান কথা জানিবলৈ হ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব